ঢিঙত চতুৰ্থ দিনৰ অব্যাহত আছে প্ৰতিবাদ ঢিং আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত ঢিং আঞ্চলিক নাৰী সুৰক্ষা সমিতি আৰু ব্যৱসায় সমিতিৰ উদ্যোগত আজি বাৰঘণ্টীয়া অনসন চলি আছে মই অনশনস্থলীৰ পৰাই সেই দৃশ্য মই দেখুৱাইছোঁ এয়াই কিশোৰীগৰাকীৰ ধৰ্ষণকাৰীক বাকী যি দুটা ধৰ্ষণকাৰী আছে ধৰ্ষণকাৰীক ধৰি পেলাই উচিত শাস্তি প্ৰদানৰ বাবেই এই অনুশন চলি আছে মই ইয়াৰ পৰা ইয়াত অনশনস্থলীত পৰা তেওঁলোকৰ মই মন্তব্য ল'ম কি ক'ব আপুনি বাইদেউ হয় আমি যোৱা তিনিদিনা আমি প্ৰতিবাদ কৰিলোঁ প্ৰতিবাদ কৰি পেলাই আজি আমি অন্নখনত বহিছোঁ আমি এতিয়ালৈকে সম্পূৰ্ণৰূপে ন্যায় পোৱা নাই যিহেতু এতিয়াও দুজন ধৰ্ষণকাৰী এতিয়াও মুকলি আকাশৰ তলতে আছে পুলিচ পুলিচ বিষয়া প্ৰশাসন বিষয়া এতিয়াও সমৰ্থন হোৱা নাই তেওঁলোকক ধৰিবৰ কাৰণে গতিকে আমি আজি অন্নখনত বহিছোঁ কিন্তু আমাৰ প্ৰতিবাদটো চলি গৈ থাকিব আমি প্ৰতিবাদৰ প্ৰত্যেক দিনাখনেই হওক আজি চতুৰ্থ দিন হয় আজি চতুৰ্থ দিন আৰু প্ৰত্যেক দিনাখনেই আমাৰ প্ৰতিবাদৰ এটা বেলেগ বেলেগ ৰূপ দেখা পাব অসম চৰকাৰেই হওক প্ৰশাসন বিষয়াই হওক গতিকে আমি আজি এনেকৈ একে অন্ধখন বহিছোঁ যিমানেই যি নহওক আমি সদায় চিঞৰিবও নোৱাৰোঁ আমাৰ মাতৰো কথা আছে দেখিছে মাত ভাগি গৈছে গতিকে আমি মানে বেলেগ বেলেগ প্ৰক্ৰিয়াৰে প্ৰতিবাদটো চলাই যাম বুলি ভাবিছোঁ আৰু তেনেকৈ আমি চলাই গৈ থাকিম আৰু আশা কৰোঁ প্ৰশাসন বিষয়ে খুব সোনকালে যাতে আমাক ন্যায় দিয়ে আমাৰ কষ্টখিনি যাতে সফল হয় তেওঁলোকে যাতে আমাৰ কষ্টখিনিক বুজি পায় আমাৰ ত্যাগখিনিক যাতে বুজি পায় আৰু আমাৰ লগত মানে আমাক সহায় কৰে আমাৰ এতিয়া দাবী সেইটোৱে আমাক ন্যায় লাগে যোনকেইজন ঘূৰি আছে তেওঁলোকক ফাঁচি লাগে তেওঁলোকৰ এনকাউণ্টাৰ লাগে যোন দুজন এতিয়াও ঘূৰি আছে মুকলি মুকলি আশা তলত আৰু যোনবিলাক দুষ্কৰ্ম চলি আছে এইবোৰ খতম কৰিব লাগে আমাৰ এতিয়া দাবী সিমানখিনিয়ে নাৰীক সুৰক্ষা দিব লাগে কি ক'ব হয় একেখিনি কথাই কাৰণ চাওক আমাৰ ঢিঙত এনেকুৱা ধৰণৰ ঘটনা প্ৰথম নহয় আগতে আপোনালোকে গম পাই আছে বহুত ধৰণৰ ঘটনা ঘটি থাকে হয় স্প্ৰে গেঙৰ আটক হওক বা ড্ৰাগ যি আমাৰ ড্ৰাগ চলি আছে সৰবৰাহ চলি আছে আমি সকলোখিনি অন্যায় সকলোখিনি দুৰ্নীতি একেবাৰে বন্ধ কৰিব লাগিব যিহেতু নাৰী সমাজ জাগিছে যিহেতু নাৰী শক্তি জাগিছে একেবাৰে কাম কৰিব এনেকুৱাকৈ আমি প্ৰতিবাদ কৰিম যাতে সেই প্ৰতিবাদৰ জৰিয়তে সেই প্ৰতিবাদৰ ফলস্বৰূপে ঢিঙত চলি থকা সকলোবোৰ অন্যায় সকলোবোৰ দুষ্কৰ্ম সকলোবোৰ নাশ হয় আৰু লগতে যি এতিয়াও বৰ্তমানো যি মুকলি আকাশৰ তলত ঘূৰি আছে ধৰ্ষণকাৰী দুটা বাকী অপৰাধী দুটা সিহঁতক আমি প্ৰশাসন বিভাগৰ ওচৰত আচলতে অনুৰোধ কৰিছোঁ যে অতি সোনকালে সিহঁতক কৰায়ত্ব কৰক আৰু কৰি আমাক নিয়াই লাগে এতিয়া আমি গম পোৱা মতেতো তেওঁলোকৰ নাম অলৰেডি গম পাইছে দুইজন এতিয়ালৈকে তেওঁলোক মুকলি আকাশৰ তলত আছে গতিকে কি কাৰণে এতিয়ালৈকে হয় এতিয়ালৈকে কি কাৰণে তেওঁলোকক ধৰিব পৰা নাই প্ৰশাসনে আমি সেইটোহে বুজি পোৱা নাই গতিকে যেতিয়ালৈকে তেওঁলোকক ধৰি উপযুক্ত শাস্তি নিদিয়ে আমাৰ পাব্লিকৰ ওচৰত শাস্তি নিদিয়ে তেতিয়ালৈকে আমাৰ এই প্ৰতিবাদ অব্যাহত থাকিব আমি চলাই নিম এই প্ৰতিবাদ হয় প্ৰতিবাদ অব্যাহত থাকিব মই এতিয়া গৈছোঁ ছাত্ৰ সন্থাৰ সদস্যসকল আছে ছাত্ৰ সন্থাৰ বিষয়বয়াসকল আছে তেওঁলোকৰ পৰা মই কি ক'ব চাওক আমাৰ আজি যি আমাৰ সংগ্ৰাম চলি আছিলে প্ৰতিবাদ চলি আছিলে এই প্ৰতিবাদে আজি চাৰিটা দিনত যিহেতু ভৰি দিছে আমাৰ এই সংগ্ৰাম অবিৰতভাৱে অব্যাহত থাকিব আৰু আমি বাৰে বাৰে আমি সেই যি চৈধ্য বছৰীয়া কিশোৰীগৰাকী যিটো যি নৰপিষাসকেইটা বলি হ'ব লগা হ'ল ধৰ্ষিত হ'ব লগা হ'ল সেই ছোৱালীগৰাকীৰ ন্যায়ৰ বাবে আৰু নাৰীৰ যিহেতু সতীৰ্ৰ প্ৰশ্ন আহি পৰিছে গতিকে সতীৰ্্বৰ যাতে আৰু প্ৰশ্নৰ অৱকাশ নাথাকে আমি সেই মৰ্মে আজি চাৰিটা দিনত আমাৰ এই প্ৰতিবাদে ভৰি দিলে আৰু এই প্ৰতিবাদ আমাৰ তীব্ৰতৰ হয়তো আমি এনেকুৱা সিদ্ধান্ত ল'ব পাৰোঁ এই প্ৰতিবাদে গণমুখীয়া চৰিত্ৰ ল'ব আমাৰ ভৱিষ্যত পৰিকল্পনা আমি যিহেতু আমাৰ প্ৰত্যেক দিনাই আমাৰ আলোচনা হয় বৈঠক আমি আলোচনাৰ মৰ্মে আমি প্ৰত্যেক দিনাৰ কাৰ্যসূচী ঘোষণা কৰোঁ যোৱাকালিও আমি বহিছিলোঁ আমি তাৰমে ঘোষণা কৰিছিলোঁ যে অহাকালি আমি আজিৰ দিনটোত আমি বাৰ ঘণ্টীয়া অনুসৰণ কৰিম পাঁচ বজাৰ পৰা পাঁচ বজালৈ সন্ধিয়া পাঁচ বজালৈ গতিকে আমি ইয়াৰ পৰাই বাৰে বাৰে কৈ আছোঁ যিখন অসম চৰকাৰে যিখন ভাৰত চৰকাৰে শাসনত অহাৰ পূৰ্বে গাড়ীলৈ অহাৰ পূৰ্বে বাৰে বাৰে কৈছিলে যে খিলঞ্জীয়াৰ সুৰক্ষা নিৰাপত্তাৰ কথা বাৰে বাৰে কৈছিলে জাতি মাটি ভেটিৰ কথা কোৱা চৰকাৰখনৰ দিনতেই আজি আচলতে এই গুৰুজনাৰ জন্মস্থানৰ নিলগতে থকা এই ঢিঙত আচলতে এনেকুৱা নাৰকীয় ঘটনাসমূহ কিয় বাৰে বাৰে ৰূপায়ণ হ'ব লৈছে কিয় এই নাৰকীয় ঘটনাৰ প্ৰৱণতা বৃদ্ধি পাবলৈ লৈছে আমি বাৰে বাৰে ইয়াৰ পৰাই প্ৰতিবাদ কৰিব লগা হৈছে ৰাজপথ অৱৰোধ কৰিব লগা হৈছে হয় চাওক আমি বাৰে বাৰে কৈছোঁ যে আমি যদি ইয়াৰ ন্যায়ে এতিয়াও জুই নৰ পিছা যিহেতু মুকলিমূৰীয়াকৈ ঘূৰি ফুৰিছে গতিকে আমি তাৎক্ষণিকভাৱে প্ৰশাসনিক বিষয়াসকলক বাৰে বাৰে কৈ আছো যে আপোনালোকে আপোনালোকৰ বিভাগীয় কাম কাজত কোনো ধৰণৰ লেহেমে গুটি নেদেখাব আপোনালোকৰ বিফলতাৰ স্বৰূপ যিকেই ধৰণৰ আমাৰ ছবি এই বিফলতা ছবিখন বাৰে বাৰে আমাৰ হাতত দাঙি নধৰিব আমাক তাৎক্ষণিক উত্তৰ লাগে আৰু তাৎক্ষণিকভাৱে আই যিগৰাকী চৈধ্য বছৰীয়া কিশোৰী আছিলে এই কিশোৰীগৰাকীয়ে ন্যায় পাব লাগে আৰু সেই যি নৰ পিখাচ আছে সেই নৰ পিষাচ দুটাক উচিত প্ৰমাণৰ ভিত্তিত উপযুক্ত প্ৰমাণৰ ভিত্তিত চিনাক্তকৰণ কৰিব লাগে আৰু ৰাইজে যিহেতু দাবী কৰিছে উপযুক্ত প্ৰমাণৰ ভিত্তিতহে চিনাক্তকৰণ হ'ব লাগিব বাৰে বাৰে কৈছোঁ আমি এটা কথাই কওঁ বাৰে বাৰে যে সেই নৰ পিখাচ দুটাক এনকাউণ্টাৰ কৰিব লাগে আমাৰ এইটো দাবী আমি সেইটোৱে কৈছোঁ আৰু ইয়াৰ পৰা বাৰে বাৰে এটা কথা কৈছোঁ যে অসম চৰকাৰ মুখ্যমন্ত্ৰীগৰাকীলৈও বাৰে বাৰে এটা কথা কৈছোঁ যিগৰাকী নিৰ্যাতিত কিশোৰী আছিলে নিৰ্দোষী কিশোৰী আছিলে চৈধ্য বছৰীয়া যিগৰাকী টিউশ্যনৰ পৰা আহি আছিলে যি নৰ পিসাজৰ বলি হ'ব লগা হ'ল যি নৰ পিসাজকেইটাৰ হাতত বলৎকাৰ হ'ব লগা হ'ল সেই কিশোৰীগৰাকীয়ে কিন্তু উচিত ক্ষতিপূৰণ পাব লাগিব আৰু তেওঁৰ পৰিয়ালবৰ্গে উচিত ক্ষতিপূৰণ পাৰি পাব লাগিব আৰু অসম চৰকাৰৰ সেই মুখ্যমন্ত্ৰীগৰাকীক আমি বাৰে বাৰে কৈছোঁ আপুনি দিল্লী দিছ বহি থাকে আপুনি দিছপুৰত বহি থাকি আপুনি সামাজিক মাধ্যমত এই ঘটনাৰ প্ৰতিক্ৰিয়া নিদিব আপুনি দিছপুৰত বহি থাকি আপোনাৰ এই ঘটনাটোৰ প্ৰতি আপুনি সমবেদনা আপুনি জ্ঞাপন নকৰিব আমি বাৰে বাৰে কৈছোঁ এই নাৰীসকলে যে প্ৰতিবাদ কৰি আছে তেওঁলোকৰ মনৰ যি দুখ বেদনা কষ্ট যি আৰ্টনাত আপুনি বুজি উঠক আৰু আপুনি প্ৰতিবাদস্থলীত উপস্থিত হওক আৰু এই ঘটনাত আপুনি হস্তক্ষেপ দিয়ক আৰু এই কথা আমি স্পষ্টভাৱে তেওঁক জনাই দিছোঁ অঁ কি ক'ব আপুনি হয় যোৱা বৃহস্পতিবাৰে সন্ধিয়া যি এক নাৰকীয় ঘটনা ঢিঙত ঢিং অঞ্চলত সংঘটিত হৈছিল তিনি নৰপিখা চে এগৰাকী নাবালিকা ছোৱালীক ধৰ্ষণ কৰি ৰাস্তাৰ কিনাৰত পেলাই থৈ গৈছিল তাৰে প্ৰতিবাদত আমি বিগত চাৰিদিন ধৰি প্ৰতিবাদ অব্যাহত ৰাখিছোঁ আজি চাৰি নম্বৰ দিন আজি আমি পুৱা পাঁচ বজাৰ পৰা সন্ধিয়া পাঁচ বজালৈ অন্বসণ কাৰ্যসূচী অব্যাহত ৰাখিছোঁ আমি অসম চৰকাৰক দাবী জনাইছোঁ নগাঁও প্ৰশাসনক দাবী জনাইছোঁ যে অতি সোনকালে যি মুকলি আকাশৰ তলত ঘূৰি থকা দুই অপৰাধী আছে অতি সোনকালে গ্ৰেপ্তাৰ কৰিব লাগে আৰু দৃষ্টান্তমূলক শাস্তি দিব লাগে যাতে ভৱিষ্যতে ভৱিষ্যত প্ৰজন্মৰ কোনেও যাতে সাহস নকৰে বেয়া চকু দিয়া প্ৰতিবাদকাৰীসকলে এটাই বিচাৰিছে যি দুটা পাখণ্ড এতিয়ালৈকে ঘূৰি আছে এতিয়ালৈকে মুকলি আকাশৰ তলত আছে সেই পাখণ্ড দুটাক উচিত শাস্তি প্ৰদান কৰিব লাগে আৰু তাৰ কাৰণে আজি অনহনত বহিছে ইয়াত ঢিং আঞ্চলিক স্বাস্থ্য সন্থাৰ উদ্যোগত ঢিং আঞ্চলিক নাৰী সুৰক্ষা সমিতি ঢিং বজাৰ ব্যৱসায় সমিতি আৰু ঢিংবাসী ৰাইজৰ সহযোগত আজি অনসন বাৰ ঘণ্টি অনুশনত বহিছে পুৱা পাঁচ বজাৰ পৰা সন্ধিয়া পাঁচ বজালৈকে এই অনুশন কাৰ্যসূচী চলি থাকিব আৰু তেওঁলোকৰ দাবী এটাই যে যিকোনো মূল্যৰ বিনিময়ত নহওক কিয় বাকী যি দুটা অপৰাধী এতিয়ালৈকে মুকলি আকাশৰ তলত ঘূৰি আছে এই অপৰাধী দুটাক ধৰি পেলাই কঠোৰতম শাস্তি প্ৰদান কৰিব লাগে তেওঁলোকক এনকাউণ্টাৰ কৰিব লাগে বুলি তেওঁলোকে দাবী জনাইছে